নারাঙ্গিতো উলাইছে গু মাংস, লালগনেশতো উলাইছে গু মাংস। আমি যিবোৰ কথা কৈ আছো, আপুনি অলপ আগতে মোক সুধিছিলে চিৰিয়াখানাত বাঘে কি খাব কি নাখাব, মই সেইটো কোৱাই নাছিলোঁ। মই কৈছিলোঁ যে গুৱাহাটীখনত অবৈধ বেহা চলি আছে গু মাংসৰ, অসমৰ বিভিন্ন ঠাইত চলি আছে। যদি চিৰিয়াখানাত দিয়া গু মাংসই মূল কাৰণ, তাৰ গইনা লৈ যদি গুৱাহাটী মহানগৰীত গু মাংসৰ অবৈধ বেহাত চলি আছে, তেতিয়াহ'লে চিৰিয়াখানাত গু মাংস দিয়া বন্ধ কৰিব লাগে। তাকে একাংশই কৈছিলোঁ চিঞৰ বাখৰ কৰি চটফটাই তেওঁলোকে বাঘে কি খাব কি নাখাব সেইটোহে মই কৈছিলোঁ বোলে। কালি দেখিছোঁ কোনোবাই এনেও চিৰিয়েলৰ ধাৰাবাহিকতো প্ৰচাৰ কৰিব লগা হৈছে, তাৰমানে তেওঁলোক সঁচাকৈ শংকিত হৈছে, তেওঁলোক সঁচাকৈয়ে চিঞৰিছে, মানে অসুৰৰ চটফটনি বাঢ়িছে। এই যে কৈছোঁ নলাত আপুনি মেডিচিন দিলে পোকবোৰ ওলাই আহে নহয়, এই পোকবোৰ ওলাই আহিছে, এই অসুৰবোৰ এনেকেই নষ্ট হ'ব, এই যজ্ঞখন তেওঁলোকে শেষ কৰিব নোৱাৰে। কাৰণ আমাৰ মা দুৰ্গা মা কালীৰ শক্তি আছে, ভগৱান শ্ৰীকৃষ্ণৰ শক্তি আমাৰ লগত আছে, ৰামচন্দ্ৰৰ শক্তি আছে, আমাৰ এই শক্তি কোনেও নষ্ট কৰিব নোৱাৰে। এটা বস্তু চাওক, ধৰ্মটো প্ৰত্যেকজন মানুহৰ নিজৰ অন্তৰাত্মাৰ বিষয়বস্তু, গতিকে এইটো আপোনাৰ তাৰপিছতো যিটো কৰোণা মহামাৰী হৈছে, মানুহ কিছু স্থবিৰ হৈছে যদিও কিন্তু মনৰ আত্মাকটো বান্ধি ৰাখিব পৰা নাই। তাৰ কাৰণে আজি দুদিন বতৰ বেয়া আছিলে, আজি বতৰ ভাল হৈছে, সকলো আহিছে। আৰু এইটোৱে যে আমাৰ অন্তৰৰ যিটো চেতনা, ধৰ্মৰ প্ৰতি আমাৰ যিটো অনুভূতি, ধৰ্মৰ যিটো অনুভূতি, সেইটো জাগ্ৰত হৈছে। আৰু এই কথাটো আমি যদি শেহতীয়া পৰিস্থিতি অসমৰ যদি চাই, শেহতীয়া পৰিস্থিতিত কৰোণা মহামাৰীৰ সময়ত আজি যিধৰণে জনতাই মা দুৰ্গাৰ আশীষ ল'বলৈ আহিছে, এইটো সঁচাকৈ অসমত জাতীয় সত্তা আৰু হিন্দু চেতনাৰ যিটো জাগৰণ হৈছে, সেই জাগৰণটো আমি উপলব্ধি কৰিব লাগিব, আমি মানি ল'ব লাগিব। চাওক, এটা বিতৰ্ক কেতিয়া কৰে, যেতিয়া অসুৰৰ চটফটনি হয় তেতিয়া বিতৰ্ক হয়। তো অসুৰ যাকে চটফটাইছে, তো অসুৰে চটফটাবই, অসুৰে চটফটালে দেখিছে নহয় বিভিন্ন ধৰণৰ সন্ত্ৰাস হয়, চিঞৰ বাখৰ হয়। আমি শাস্ত্ৰটো দেখিছোঁ, আমি ৰামায়ণ মহাভাৰতো দেখিছোঁ, কেনেকৈ এখন যজ্ঞ নষ্ট কৰিবলৈ অসুৰবোৰে লাইন পাতি আহে, কিৰিলি মাৰি আহে, চিঞৰ বাখৰ কৰি আহে, তেনেকুৱাই দেখিছে নহয়, কিৰিলি মাৰিছে, চিঞৰ মাৰিছে, হাতত অস্ত্ৰ শস্ত্ৰ লৈ আহিছে। তাৰমানে আমাৰ যে জাতীয় সত্তা আৰু হিন্দু চেতনাৰ জাগৰণ যাত্ৰা, এই যজ্ঞখন যি অসমত আৰম্ভ হৈছে, তেওঁলোক তাক লৈ ভয় হৈছে, শংকিত হৈছে, কাৰণে অসুৰে চিঞৰিছে, এইবোৰ অসুৰৰ কিৰিলিবোৰ শুনিছে, যাক আপোনালোকে বিতৰ্ক বুলি ভাবিছে। তেওঁলোকে গম পালে যে নোৱাৰে, হিন্দু চেতনা জাগ্ৰত হৈছে, জাতীয় সত্তা যাক এতিয়া আহিলে অসুৰ নিপাত যাব, তো অসুৰ নিজে নিজে গাঁতত সোমাই দিছে, অসুৰ নে শেষ হ'বই লাগিব। তাতে এতিয়া দুৰ্গা পূজা, অসুৰ নাখিনি, দুদিন পিছত কালী পূজা, ৰক্তবীজ নাখিনি, ৰক্তবীজটো শেষ কৰিব লাগিব নহয়, গতিকে শেষ হোৱাৰ আগতেই নিজে নিজে লুকাই দিছে ৰক্তবীজ জাতীয় গোটেইবোৰ।